আগবাইছো পৰৱৰ্তী খবৰলৈ কংগ্ৰেছ পুনৰ ক্ষমতালৈ আহিলে বিজেপিৰ নতুন কাৰ্যালয় নিৰ্মাণ কৰা ভূমিত কংগ্ৰেছে স্থাপন কৰিব নদী গৱেষণা কেন্দ্ৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এই মন্তব্য কৰাৰ পিছতে কংগ্ৰেছ বিজেপিৰ মাজত পুনৰ বাকযুদ্ধৰ তীব্ৰ ৰূপ ধাৰণ কৰিছে আক্ৰমণ প্ৰত্যাক্ৰমণৰে ৰাজনীতি গৰম কৰি তুলিছে ভূপেন বৰা আৰু মন্ত্ৰী পিজুষ হাজৰিকাই বিজেপিয়ে গুৱাহাটীৰ বশিষ্ঠত নিৰ্মাণ কৰা ছমহলীয়া বিশাল দলীয় কাৰ্যালয় ধুমধামেৰে মুকলি কৰাৰ পিছতে জলসম্পদ বিভাগৰ ভূমিত বিজেপিয়ে কাৰ্যালয় স্থাপন কৰাৰ অভিযোগ উত্থাপন কৰাৰ পিছতে আৰম্ভ হৈছে নতুন বিতৰ্কৰ কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰতো এই প্ৰতিশ্ৰুতি থাকিব বুলি কয় সভাপতিগৰাকীয়ে একে সময়তে কংগ্ৰেছৰ সম্পত্তিৰ তালিকা ৰাজহুৱা কৰিবলৈ প্ৰস্তুত বুলি ব্যক্ত কৰি ভূপেন বৰাই বিজেপিকো সম্পত্তিৰ তালিকা ৰাজহুৱা কৰিবলৈ প্ৰত্যাহ্বান জনায় কাৰ্যালয় কেন্দ্ৰিক সংঘাত কংগ্ৰেছ বিজেপিৰ মাজত অব্যাহত আছে আৰু এই সংঘাতে তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে শেহতীয়াকৈ বশিষ্ঠত ছমহলীয়া বিজেপিৰ স্থায়ী ভৱন মুকলি কৰা হ'ল এই বিলাসী অট্টালিকা মুকলি কৰাৰ পাছতে কংগ্ৰেছৰ সভাপতি অৰ্থাৎ এ পি চি চিৰ সভাপতি ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ শাসনলৈ আহিলে এই স্থানত বিশেষ কাৰ্যালয় স্থাপন কৰা হ'ব এই কথা উল্লেখ কৰিছে সভাপতি ভূপেন বৰাই সমান্তৰালকৈ জাগীৰোডত থকা কংগ্ৰেছৰ কাৰ্যালয় ভাঙি দিয়াৰো দাবী উত্থাপন কৰিছে মন্ত্ৰী পিজুষ হাজৰিকাই কংগ্ৰেছ পুনৰ ক্ষমতালৈ আহিলে বিজেপিৰ নতুন কাৰ্যালয় নিৰ্মাণ কৰা ভূমিত কংগ্ৰেছে স্থাপন কৰিব নদী গৱেষণা কেন্দ্ৰ এই মন্তব্য ভূপেন বৰা এই মন্তব্যৰ পাছতে ভূপেন বৰাকো উভতি ধৰিলে পিজুষ হাজৰিকাই জাগীৰোডত থকা কংগ্ৰেছৰ কাৰ্যালয় ভাঙি দিয়াৰ দাবী পিজুষ হাজৰিকাৰ কিন্তু অসমৰ ক্ৰীড়া প্ৰকল্পৰ চেহেৰা আমি সলনি কৰিছো অসমৰ ক্ৰীড়াৰ আগতে আমি নিৰ্মাণ কৰিছো অসমৰ দৰমহাৰ চেহেৰা আমি সলনি কৰিছো অসমৰ বাট পথৰ চেহেৰা আমি সলনি কৰিছো অসমৰ স্কুল কলেজৰ চেহেৰা আমি সলনি কৰিছো অসমৰ গাঁৱত বসবাস কৰা জনসাধাৰণৰ পৰিয়ালৰ আৰ্থিক চেহেৰা আমি সলনি কৰিছো হয় আমি নাই কৰো নাই কৰা কৰিব আমাৰ অফিচৰ চেহেৰা সলনি কিছুমান কথাই আমাকো চুই যায় ভূপ লগাই এটা সীমা থাকে তুচ্ছতা চিহ্নৰ সীমা থাকে যিবিলাক মানুহে তৰুণ গগৈৰ পৰা সব আদায় কৰি লবৰ কাৰণে ভৰিত পৰি সষ্টাংগ প্ৰতিবাদ কৰিছিল সেইবিলাক মানুহে এদিন তৰুণ গগৈ ডাঙৰীয়াক গুৱাহাটী হাইকোৰ্টলৈ খোজকাঢ়ি লৈ যাবলৈ চেষ্টা কৰিছিল আজি সময় আহিছে সিদ্ধান্ত লোৱাৰ কংগ্ৰেছী কৰ্মীসকলেও আজি কৈছে কোনোবাই যে অসম বানপানী মুক্ত হব আৰু বানপানী মুক্ত কৰিবলৈ যাওঁতে নদী গৱেষণা কেন্দ্ৰৰ মাটি বেদখল কৰি তাত নিজৰ অফিচ পাতি আজি গৱেষণা কেন্দ্ৰৰ মাটি বেদখল কৰি আজি বানপানী মুক্ত অসমৰ সপোন তেওঁলোকে স্বীকাৰ কৰিছে তেখেতৰ যি বেয়া চিন্তা বেয়া কথা বতৰা এটা ঘৰ ভাঙি দিয়া অফিচ এটা ভাঙি দিয়া এইবিলাক বেয়া চিন্তা বেয়া কথা বতৰা এই নকৰাত্মক চিন্তা কৰিবলৈ আকৌ কৈছোঁ প্ৰথমে নিজে এম এল এ লৈ আহিব লাগিব আৰু লগত 63 জন এম এল এ লৈ আহিব লাগিব সেইটো তেখেতলোকৰ কাৰণে দূৰ দূৰৰ সপোন সাগৰলৈ যেনেকৈ বহু দূৰ ভূপেন বৰা ডাঙৰীয়াই গভৰ্ণমেণ্ট বনাই বিজেপিৰ অফিচ ভাঙিম বুলি কোৱাটো বহুত দূৰ মই আকৌ কৈছোঁ মই কালিও কৈছোঁ আজিও কওঁ ভূপেন বৰা ডাঙৰীয়াই প্ৰথমে কনচেনট্ৰেট কৰক প্ৰাক্তন বিধায়কটোৰ পৰা প্ৰাক্তনটো কাটি দিব পাৰে নেকি তেওঁক ইতিমধ্যে বিহপুৰীয়াবাসীয়ে বিহপুৰীয়া মুক্ত কৰিছেই ভূপেন বৰা মুক্ত বিহপুৰীয়াবাসীয়ে সৃষ্টি কৰিছেই জাগীৰোড সমষ্টিত কংগ্ৰেছ দলৰ যিটো অফিচ আছে সেইটো হাইৱেৰ ওপৰত আছে সেইটো মাটি দখল কৰি বনোৱা অফিচ নেশ্যনেল হাইৱেৰ মাটি দখল কৰি নেশ্যনেল হাইৱেৰ মাটি দখল কৰি বনোৱা অফিচ পাৰিলে সেইটো নিজে ভাঙি দি উপদেশতকৈ আৰ্হি ভাল সেই কথাষাৰ দেখুৱাওক ভূপেন বৰা ডাঙৰীয়াই ইস্তাহাৰটো প্ৰত্যেকবাৰে বনাইছে 14 চনৰ পৰা কিমান ইস্তাহাৰ বনাইছে ক'ৰবাত ইস্তাহাৰখনে কাম দিছে নেকি তেওঁলোকৰ ইস্তাহাৰ মানুহে নপঢ়ে তেওঁলোকৰ ইস্তাহাৰ মানুহে নপঢ়ে আজি এটা মই ভৱিষ্যতবাণী কৰোঁ এই মুহূৰ্তত লোকসভাত কংগ্ৰেছৰ অসমত ছিট আছে 3টা আবা শূন্য হৈ যাব গতিকে যদি পাৰে এটা ছিট ৰাখিবলৈকে ভূপেন বৰাই আজিৰ পৰা কনচেনট্ৰেট কৰক আৰু চেষ্টা কৰক মই আকৌ কৈছোঁ অহাবাৰ ভূপেন বৰা ডাঙৰীয়াৰ দিনতে কুকীৰ্তি কংগ্ৰেছে লাভ কৰিব এটাও ছিটত লোকসভাত কংগ্ৰেছ
আৰু এনেদৰেই কাৰ্যালয় কেন্দ্ৰিক সংঘাত তুংগত উঠিছে কংগ্ৰেছ আৰু বিজেপিৰ মাজত আৰু এই বিষয়টোক কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, মুকলি হল রাজ্যিক বিজেপির কার্যালয়। আর রাজ্যিক বিজেপির কার্যালয় মুকলির পিছতে আহিছে আর আন বহু কেবাটাও প্রসঙ্গ, বিশেষক ভূমি বেদখল, ভূমির প্রশ্ন উত্থাপন করে বিভিন্ন দল সংগঠনে ইয়াক প্রশ্ন উত্থাপন করেছে বিজেপির রাজ্যিক কার্যালয় মুকলির ক্ষেত্র। পিছে এই প্রসঙ্গ উত্থাপন করবদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরাই যবর্তী দিন যদি কংগ্রেস সরকার আহে, সেই কংগ্রেস সরকার আহিলে তেতিয়াহলে তাত গবেষণা কেন্দ্র এটা নির্মাণ করার কথা উল্লেখ করেছিল। গতি এনে কেতবর ইতিমধ্যে দল সংগঠনের ক্রিয়া প্রতিক্রিয়া ইতিমধ্যে দেখব গেছে আর তার মাজে যাকালি দেখব গল মন্ত্রী পীযুষ হাজরিকায় উল্লেখ করেছে যে জাগিরোডর যদি রাজীব ভবন কার্যালয় আছে, যদি সাহস আছে কংগ্রেসে বেদখলকৃত থাকা সেই ভূমির রাজীব ভবনটা প্রথমে ভাঙি দেখাওক বলে প্রত্যাহ্বান জানাইছে। এটা মই প্রশ্ন হয়েছে যে এই সমগ্র বিষয়ক লো ইতিমধ্যে কংগ্রেসে যেহেতু প্রতিক্রিয়া প্রকাশ করে আছে আর মূহতে এই মুহূর্ত কমলক্ষদেব পুরস্ত আছে আর তেখেতের পরে পরে জানিব বিচারিম। যাকালি পীযুষ হাজরিকা একটা গুরুত্বপূর্ণ মন্তব্য উল্লেখ করেছে যে রাজীব ভবনের যদি কার্যালয় আপনার জাগিরোডর স্থিত কার্যালয় সেই কার্যালয়টির ক্ষেত্রে প্রশ্ন উত্থাপন করেছে। চাওক, তেওঁৰ এটা মাইণ্ডছেট হৈ গৈছে আৰু এনেকুৱা এটা হেৰি হৈ গৈছে যে ভূপেন বৰাই আমাৰ পেচিডেণ্টে কিবা ক'লে কিবা এটা ক'ব লাগিব, তেওঁ কিবা এটা ক'ব লাগিব। আচলতে জাগিৰোডত যিটো অফিচ ৰুম যিটো আছে, আপোনালোকে জানে যে ভাৰতবৰ্ষত আমি কোনো এনেকুৱা যোগা নাই য'ত আমি জবৰদখল কৰিছোঁ আৰু এনেকুৱা লেণ্ড আছে, এলটমেণ্ট হৈছে, একৰ্ডিংলি হৈছে, একৰ্ডিংলি আমাৰ বিল্ডিংখিনি আমি বনাইছোঁ। আপুনি যদি চাই যদি আমাৰ ৰাজীৱ ভৱন যিটো আমাৰ এ বি চিত যিটো আছে, যিটো এই 94 রাজীব ভবন হয়েছে, তারপিছতে আমি তেওঁলোকৰ নিচিনা ফাইভ স্টার হোটেল বনোৱা নাই, তেওঁলোকৰ নিচিনা এই পেচেণ্ট কেইটাক বলেৰো দিয়া নাই। আমি আমি ৰাইজৰ কাৰণে কাম কৰিছোঁ, আমি ধলা চদিয়া বনাইছোঁ, সেতু বনাইছোঁ, আমি বগীবল বনাইছোঁ, আমি অসমৰ এটা গড় দিছোঁ, অসমৰ যিখিনি হেৰি আছে, এমপ্লয়ি আছে, সিহঁতৰ চেলাৰি ৰেগুলাইজ কৰিছোঁ, সেই ক্ষেত্ৰত আমি হেৰি হৈছোঁ। এতিয়া কথাটো হৈছে কি, আচলতে কথাটো তেখেতে ধৰিব পৰা নাই চাগে। আমাৰ ভূপেন বৰা ডাঙৰীয়াই কি ক'লে, ভূপেন বৰা ডাঙৰীয়াই ক'লে যে আপোনালোকে জানে যে আগতে ৰিভাৰ ৰিচাৰ্জ চেণ্টাৰ আছিলে 1958ত, এইটো আমাৰ যেতিয়া শ্বিলঙত যেতিয়া হেৰি আছিলে, ৰাজধানী যেতিয়া আছিলে, পিছতে যেতিয়া আমাৰ অসমৰ যেতিয়া ৰাজধানী হ'ল আৰু তেতিয়া 2013ত নামটো পৰিৱৰ্তন সলনি হৈ কেনে হৈছে আছাম ৱাটাৰ ৰিচাৰ্জ এণ্ড মেনেজমেণ্ট ইনষ্টিটিউট সলনি হৈ কেনেছে 13ত। একৰ্ডিংলি 13ত জমি সিহঁতে ক্ৰয় কৰিছে, এই জমিটো চৰকাৰী জমি নাছিলে আৰু, এল এছ চি এইটো এলটমেণ্ট নিদিয়ে, এইটো এইটো চৰকাৰ হেৰি মাৰিছে, ব্যক্তিগত খণ্ডৰ মাটি আছিলে। একৰ্ডিংলি 800,000 টকা যোগাৰ জমিটো কিনিছে। এতিয়া কথাটো হৈছে কি, অমিত শাহ ডাঙৰীয়া আহিলে, অমিত শাহ ডাঙৰীয়া আহি কিনে কি ক'লে যে এই আছাম কো হাম বানপানী মুক্ত আছাম হাম বনায়েংগে, বাৰবাৰ তেখেতে কৈ আছে আৰু, এটা নহয় প্ৰত্যেকটা সভাত তেখেতে কৈ আছে। এতিয়া কথাটো হৈছে কি, আপোনালোকৰ যদি মেইন উদ্দেশ্য হয় যে অসমখনত বানপানী মুক্ত এখন অসম বনাব, তেনেহ'লে এই যে আছাম ৱাটাৰ ৰিচাৰ্জ এণ্ড মেনেজমেণ্ট ইনষ্টিটিউট বনোৱাৰ কাৰণে যিটো জমি আছিলে, এই জমিটো দখল কৰাৰ কি অৰ্থ আছে? যদি জমিটো দখল কৰি দিয়ে তেনেহ'লে বানপানী মুক্ত কেনেকৈ হ'ব আৰু? এইটো কাৰণে আমাৰ প্ৰেচিডেণ্টে ক'লে যে নাই, আপোনালোকে যিটো জেগাৰ ওপৰত ৰিভাৰৰ ৰিচাৰ্জ হ'ব, যোগে যিটো জেগা এলটমেণ্ট হৈছিল, এই জেগাটো আপোনালোকে লৈ ল'লে আৰু, এই জেগাটো আল্টিমেটলি লৈ লয় যদি, তেনেহ'লে ৰিভাৰৰ ওপৰত ৰিচাৰ্জ ক'ত হ'ব আৰু? আপোনালোকে নেতাই আপোনালোকে একদম ব্যস্ত হৈ যায়। অমিত শাহ ডাঙৰীয়া যেতিয়া আহে, অমিত শাহ ডাঙৰীয়া যেতিয়া আহিলে এই জেগাটো আপোনালোকে উদ্বোধন কৰিলে, ফাইভ ষ্টাৰ হোটেল বনালে, এতিয়া ৰিচাৰ্জটো ক'ত হ'ব? এইটো কাৰণে মই ভাবোঁ যে য'ত ৰিচাৰ্জ হ'ব লগা হৈছিল, য'ত আপোনালোকে বানপানী মুক্ত অসম বনাব লগা বনোৱাৰ কাৰণে আপোনালোকে এটা সিদ্ধান্ত লৈছিল বা আপোনাৰ পৰিকল্পনা লৈছিল, ক'ত হ'ব? মানে এতিয়া এটা জুমলাবাজি এটা। এইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত যদি পীযুষ হাজৰিকা ডাঙৰীয়াকে যদি চায় আপাতত ষ্টক, আমিতো জানোঁ তেওঁৰ লগত আমি হেৰি আছিলোঁ, প্ৰদেশ কংগ্ৰেছত তেওঁ প্ৰেচিডেণ্ট আছিলে, মই জেনেৰেল চেক্ৰেটৰী আছিলোঁ, এই কণী চিণ্ডিকেটক ধৰি আৰম্ভ কৰি যিমান কংগ্ৰেছৰ দিনত বেয়া বেয়া কাম কোনে কৰিছে, এইবিলাক কাম কাৰ নেতৃত্বত হৈছে, সেইখিনি বস্তু আমি জানো নহয়। এইটো কাৰণে এতিয়া মহাপুৰুষ সাজি বাল্মীকি সাজি কাৰণে লাভ নাই আৰু, তেওঁ নিজক বাল্মীকি সজাই আছে, নিজে বাল্মীকি সজাই লাভ নাই আৰু। এই আমাৰ ভাৰতবৰ্ষৰ যিমান হেৰি আছে, এ আই চি চিৰ অফিচ যিটো আছে, সিহঁতৰ অফিচ চাব যে এনেকুৱা অফিচ হয়তো মানে গোটেই বিশ্বৰ মাজত নাই, এনেকুৱা অফিচ, এনেকুৱা এনেকুৱা এটা অফিচ বনাইছে। আমাৰ যিটো অফিচ আছে, এই অফিচটো আগত যেনেকুৱা আছিলে, এটা থিম পাতি লগোৱা নাই, আমি আমি এটা থিম পাতি লগোৱা নাই, যিটো অফিচ আছে ইটো অফিচ আছে। এইটো কাৰণে মই ভাবোঁ সেইটোক লৈ আপোনালোকৰ ৰাজীৱ ভৱন নিৰ্মাণ নকৰাক লৈ বহুতে সমালোচনাও কৰিছে একে সময়তে। অফিচ সমালোচনা কৰক না, কি আছে, আমিতো ৰাইজৰ কাৰণে হয় আৰু, ৰাজীৱ ভৱনটো বনাই দিলোঁ আৰু। এই যে আপোনালোকে দুৰ্নীতিমুক্ত বিজেপিয়ে কৈ আছে আৰু, এই দুৰ্নীতিমুক্ত যদি হয়, যদি বনাব লগা হয়, যদি এনেকুৱা যদি 30 কোটি 40 কোটি দিয়ে অফিচ বনায়,
এইবিলাক বেলৰ বলৰা গাড়ী দিয়ে সিহঁতে কৈছে এশ টকা লৈ কেনে এনেকুৱা অফিচ হৈ যায় নেকি? তো ক'ৰ পৰা হৈছে, কেনেকুৱা হৈছে, কোন কণ্ট্ৰেক্টৰৰ পৰা লোৱা হৈছে, কোন কণ্ট্ৰেক্টৰে টকা দিছে? যদিও বেংক ট্ৰেঞ্চফাৰ হোৱা নাই, একাউণ্ট ট্ৰেঞ্চফাৰ হোৱা নাই, একাউণ্ট ট্ৰেঞ্চফাৰ কেছত ট্ৰেঞ্জেকশ্যন হৈছে এইবিলাক বস্তু। এইটো কাৰণে ইমান টকাৰ এটা বিল্ডিং হৈছে, ফাইভ ষ্টাৰ হোটেল হৈছে, এইটোতো ফাইভ ষ্টাৰ হোটেলো হয়, এইটো অসমৰ ৰাইজৰ কাৰণে নহয়, ই বিজেপিৰ অফিচো হয়। অসমৰ ৰাইজৰ কাৰণে যদি হ'ব লগা হৈছিল তেনেহ'লে ৰাইজ ৰিচাৰ্জ চেণ্টাৰ বনাব, ৰিভাৰ ৰিচাৰ্জ চেণ্টাৰ বনাব লাগিছিল, তেতিয়া অসমৰ বানপানীমুক্ত অসমখন কৰিব পাৰিলে। এইটো বনাই কেনে কিবা আপোনালোকে অসমৰ কিবা উন্নয়ন কৰিব পাৰিলে? অসমৰ উন্নয়ন যদি কৰিব লগা আছিল তেনেহ'লে ৰিভাৰ্ছ ৰিচাৰ্জ চেণ্টাৰটো এইটো জেগাত বনালে মই ভাবোঁ যে বানপানীমুক্ত অসমখন গৈলেহেঁতেনে, আৰু তেতিয়া আমাৰ অসমৰ জনসাধাৰণ লাভ হ'লহেঁতেনে। আপোনালোকৰ চৰকাৰ আহিলে সেয়া ৰিচাৰ্জ চেণ্টাৰ কৰা হ'ব? অভিয়াছলি, যদি আমাৰ আমাৰ ৰিচাৰ্জ চেণ্টাৰ হ'ব আৰু তেখেতে যদি বনাইছে, আমি বিজেপি অফিচ বনাওক, আমাৰ কোনো আপত্তি নাই। কিন্তু এনেকুৱা ফাইভ ষ্টাৰ হোটেল কৰি কিনে বিজেপি অফিচ বনোৱাৰ কি অৰ্থ আছে? এইটো মানে তেওঁলোকৰ কি, তেওঁলোকে দলৰ ওপৰত বেছি হেৰি, মানুহৰ ওপৰত নহয়, অসমৰ ৰাইজৰ কাৰণে নহয়, অসমৰ ৰাইজৰ উন্নয়নৰ কাৰণে তেখেতে চিন্তা নকৰে। সিহঁতে চিন্তা কৰে যে আমাৰ দলৰ কেনেকৈ উন্নয়ন হ'ব। আৰু বলৰ গাড়ী কাক দিছে? পেচেণ্টবিলাকক বলৰ গাড়ী দিয়া হৈছে, বলৰ গাড়ী কাক দিছে, স্কৰপিঅ' গাড়ী কাক দিছে, পেচেণ্টবিলাকে দিয়া হৈছে। এইটো কাৰণে অসমৰ ৰাইজৰ কাৰণে তেওঁলোকৰ কোনো চিন্তাধাৰা নাই, তেওঁলোকৰ চিন্তাধাৰা হৈছে বিজেপি অফিচটো কেনেকুৱা বনাব, বিজেপি অফিচটো কেনেকুৱা ফাইভ ষ্টাৰ হোটেল। আপোনালোকক যিটো প্ৰত্যাহ্বান জনাইছে যে আপোনালোকে যিটো য'ত অফিচটো আছে জাগীৰোডৰ, সেই অফিচটোৰ ক্ষেত্ৰত আপোনালোকে স্থিতি কি ধৰণে ল'ব? চাওক, আমি ইহঁতক যিটো ইহঁতে যিটো অফিচটো বনাইছে আমি একদম ক্লিয়াৰলি কৈ দিছোঁ আৰু, কোন চনত কি হৈছে, কেনেকুৱা এলটমেণ্ট হৈছিলে, কি হৈছে, কেনেকুৱা ৰিভাৰ ৰিচাৰ্জ ষ্টেচন আছিলে, তাৰপিছত কেনেকুৱা আমাৰ ৱাটাৰ ৰিচাৰ্জ এণ্ড মেনেজমেণ্ট ইনষ্টিটিউট হৈছে, কোন চনত হৈছে, গোটেই বস্তুটো আমি দিলোঁ। এইটো এইটো আপোনাৰ লেণ্ড এডভাইজাৰী কমিটিয়ে দিয়া বস্তু নহয়, এইটো এইটো প্ৰাইভেট এটা লেণ্ড আছিলে, ৱাটাৰ আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে এইটো ক্ৰয় কৰিছিলে, একৰ্ডিংলি গোটেই বস্তুৰ তথ্যটো আমি দিলোঁ। কংগ্ৰেছ বিধায়ক কমলক্ষ দেৱ পুৰকায়স্থয়ো এই বিষয়টোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ভূপেন বৰাই কাৰ্যালয় স্থাপন কৰাৰ বিৰোধিতাৰে নদী গৱেষণা কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি উল্লেখ কৰিছিল কংগ্ৰেছ শাসনলৈ আহিলে, আৰু তাৰ পিছতে উভতি ধৰিছিল ভূপেন বৰাক মন্ত্ৰী পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাই উভতি ধৰি কয় যে জাগীৰোডত থকা কংগ্ৰেছৰ কাৰ্যালয় ৰাষ্ট্ৰীয় ঘাইপথৰ ভূমি বেদখল কৰি স্থাপন কৰা হৈছে, গতিকে সেই কাৰ্যালয় ভাঙি দিয়াৰ পোষকতা কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। আৰু এনেদৰেই কংগ্ৰেছ বিজেপিৰ মাজত কাৰ্যালয় কেন্দ্ৰিক সংঘাত অব্যাহত আছে, বাকযুদ্ধ অব্যাহত আছে।